dear student, myself Dr Apil Ahmed. You are most welcome to my YouTube channel. So my dear student, আজি মই আৰু এটা short trick লৈ আহিছো আৰু যেটো short trickৰ সহায়ত তোমালোকে এনেকুৱা টাইপৰ কিবা এটা ফিগাৰ দিয়া থাকিলে তাতে number of triangles মানে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব তোমালোকে উলিয়াব পাৰিবা জাস্ট এনেকে ফিগাৰটো চাবা আৰু কৈ দিবা যে ইয়া ত্ৰিভুজৰ সংখ্যা ইমান হ'ব ঠিক আছে সো আপোনালোকে জানা যি কোনো কম্পিটিটিভ এক্সামত এনেকুৱা টাইপৰ ফিগাৰ দিখিনি সদায় সুধি থাকে তাতে ত্ৰিভুজৰ সংখ্যা কিমান আছে সো আশা কৰো তোমালোকৰ ভিডিওটো ভাল লাগিব আৰু যদি ভিডিওটো ভাল লাগে তেনেহলে তোমাৰ ফ্ৰেন্ডছ বিলাকক শেয়াৰ কৰিবা যাতে হিহঁতে এনেকুৱা টাইপৰ কিবা এটা চিত্ৰ দিয়া থাকিলে তাৰ পৰা ত্ৰিভুজৰ সংখ্যা কিমান ওলাব পাৰে ঠিক আছে সো আহা আমি কেনেকৈ এনেকুৱা টাইপৰ ফিগাৰ দিয়া থাকিলে কেনেকৈ আমি ত্ৰিভুজৰ সংখ্যা ওলাব পাৰো সো মই এটা ৰেক্টেংগল ৰাখি দিছে তাৰ ভিতৰত এনেকৈ মাৰ্কস কৰি দিছে তো এনেকুৱা টাইপৰ ফিগাৰ আহে কেতিয়াবা আৰু এনেকুৱা টাইপৰ ফিগাৰ যদি আহে তাতে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব এটো আমাক লাগে দেখা এটোটো আমি বহুত ইজিলি এটো সলভ কৰিব পাৰো কেনেকৈ কৰিম সিমিলাৰলি আগৰ নিচিনাকৈ জাস্ট মাৰ্ক কৰিবা কেনেকৈ কৰিবা দেখা 1 2 3 4 4 লৈকে কৰিছা এটা হাইয়েস্ট কিমান লৈকে পাইছো আমি নাম্বাৰ 4 তাক জাস্ট আমি কি কৰিম এনেকে 2 দি মাল্টিপল কৰি দিম কিমান হ'ব 8 হ'ব সো ইয়াতে কেইটা ট্ৰায়াঙ্গেল হ'ব 8টা ট্ৰায়াঙ্গেল হ'ব বাস আমি এনেকুৱা টাইপৰ ফিগাৰ আৰু দিব পাৰে অলপ কমপ্লিকেটেড কৰি দিব পাৰে কেনেকৈ দিব পাৰে সাপোজ ধৰি লোৱা এনেকুৱা এটা ফিগাৰ দিছে দিখিনি কৈছে ইয়াতে আৰু এটা এনেকে দি দিছে বাস দিখিনি কৈছে ইয়াতে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব আমি কেনেকৈ ওলাম দেখা এতে ফাৰ্স্ট ডাঙৰ এটা কি আছে চতুৰ্ভুজ এটা আছে তাৰ ভিতৰত এনেকৈ বনাই দিছে তাৰ ভিতৰত আৰু এটা চতুৰ্ভুজ দিখিনি আৰু এনেকৈ বনাই দিছে দেখা ট্ৰাইগোনালৰ লগত এনেকৈ মিলাই দিছে তো আমি ফাৰ্স্ট কি কৰিম ডাঙৰ যেটো চতুৰ্ভুজ আছে তাৰ ভিতৰত কিমানটা আছে হেতু ওলাম তাৰ পিছত সৰুটোত কিমান আছে হেতু আমি ওলাই কিনি এড কৰি দিম তো কি কৰিবা দেখা ডাঙৰটোৰ কাৰণে 1 2 3 4 কৰিলা তো ডাঙৰটোৰ কাৰণে কিমান পাবা 4 * 2 কিমান পাই গলা 8 পাই গলা বাস হৈ গল সিমিলাৰলি এতিয়া সৰুটোৰ কাৰণে সেম আমি এনেকৈ মাৰ্ক কৰিম 1 2 3 4 সো তাতেও আমি কিমান পাই যাম 4 * 2 কিমান হ'ব 8 হ'ব সো টোটাল কিমান হ'ব 8 + 8 16 তো ইয়াতে কিমানটা থাকিব 16টা থাকিব বাস হৈ গল বা এনেকৈ দি দিছে বাস তো আমাক কৈছে ইয়াতে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব আমাক লাগে তো আমি কেনেকৈ ওলাম সিম্পলি আগৰ নিচিনাকৈ নাম্বাৰিং কৰিম 1 2 3 4 5 6 7 8 তো আমি ম্যাক্সিমাম কিমান নাম্বাৰ পাইছো 8 পাইছো তাৰ মানে ইয়াৰ ত্ৰিভুজৰ সংখ্যা কিমান হ'ব 16 হৈ যাব বাস দিস ইজ দা আনসাৰ বুজি পালানে এতিয়া সাপোজ ধৰি লোৱা আমাক এইটো এটা ফিগাৰ দি আছে দেখা কিমান কমপ্লিকেটেড ফিগাৰ এটা দিয়া আছে আৰু আমাক কৈছে যে এই ফিগাৰটোৰ পৰা কিমানটা ত্ৰিভুজ হ'ব আমাক লাগে ঠিক আছে ডাঙৰ যেটো চতুৰ্ভুজ আছে নহয় এই ডাঙৰ চতুৰ্ভুজৰ কাৰণে ফাৰ্স্ট আমি নাম্বাৰিং কৰিম দেখা ডাঙৰ চতুৰ্ভুজৰ কাৰণে এটোক নাম্বাৰ কৰিলে এটোৰ কাৰণে দেখা এটোত 1 এটোত 2 এটোত 3 এটোত 4 সো ডাঙৰটোৰ কামান কিমান হ'ব 4 * 2 কিমান হৈ যাব 8 হৈ যাব বুজি পালানে সিমিলাৰলি দেখা ইয়াৰ কাৰণে দেখা ইয়াতে আকৌ নাম্বাৰ কৰি দিয়া 1 2 3 4 দ্যাট মিন্স ইয়াৰ কাৰণে আমি কিমান পাই যাম 8 পাই যাম সিমিলাৰলি দেখা ইয়াৰ কাৰণে 1 2 3 4 সো ইয়াৰ কাৰণে আমি কি পাই যাম 8 পাই যাম আৰু এটা দেখা ইয়াৰ কাৰণে ইয়াতে 1 2 3 4 তো ইয়াৰ কাৰণে আমি কি পাই যাম 8 পাই যাম দ্যাট মিন্স টোটাল কিমান হ'ব দেখা 8 + 8 16 16 + 8 + 8 দ্যাট মিন্স কিমান হ'ব 32 হৈ যাব সো ইয়াতে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব 32 হ'ব সো মই আৰু এটা ফিগাৰ লৈছো দেখা ইয়াতে কিমানটা ত্ৰিভুজৰ সংখ্যা হ'ব আমাক লাগে ঠিক আছে তো আমি কেনেকৈ ওলাম দেখা ইয়াতে জাস্ট এই ডাঙৰটোৰ কাৰণে ফাৰ্স্ট ওলাই লম তাৰ পিছত তাৰ ভিতৰত তলম তাৰ পিছত তাৰ ভিতৰত তলম তাৰ পিছত তাৰ ভিতৰটোৰ কাৰণে কিমানটা হ'ব জাস্ট এই কেটা গোটেইকেইটা ওলাই কিনি এড কৰি দিম তো ফাৰ্স্ট ডাঙৰটোৰ কাৰণে লোৱা দেখা ফাৰ্স্ট 1 2 3 4 5 6 সো ডাঙৰটোৰ কাৰণে কিমানটা পাইছো দেখা ম্যাক্সিমাম নাম্বাৰ আমি পাইছো 6 দ্যাট মিন্স এই ডাঙৰটোৰ কাৰণে কিমানটা হ'ব ডাঙৰটোৰ কাৰণে হ'ব তোমাৰ 6 * 2 ৰাইট প্লাস এতিয়া দেখা এইটোৰ কাৰণে কিমানটা হ'ব এইটোত 1 2 3 4 5 6 তো এটোৰ কাৰণে আমি কিমানটা পালো अगेन 6 পাইছো দ্যাট মিন্স 6 * 2 হ'ব ৰাইট দেখা ম্যাক্সিমাম কিমান পাইছো 6 নাম্বাৰ লৈকে গৈছো তাৰ মানে যেটো ম্যাক্সিমাম নাম্বাৰত যাম তাৰ লগত মই 2 পুট মাল্টিপল কৰি দিম यस তাৰ পিছত দেখা তাৰ পিছত এইটো সৰুটো ইয়াৰ পিছতটো দেখা ইয়াত अगेन মাৰ্ক কৰিলে দেখা ইয়াতে কিমান হ'ব 1 2 3 4 5 6 7 8 ইয়াতে কিমান নাম্বাৰ লৈকে গৈছে ম্যাক্সিমাম 8 নাম্বাৰ লৈকে গৈছে ম্যাক্সিমাম 8 লৈকে গৈছে দ্যাট মিন্স কিমান হ'ব তাতে 8 * 2 হ'ব right 8 * 2 similarly দেখা তাৰ ভিতৰটোৰ কাৰণে কিমান হ'ব দেখা এটুক যদি কৰা 1 2 3 4 5 6 7 8 ইয়াতে ভিতৰটোৰ কাৰণে কিমানটা আছে ম্যাক্সিমাম 8 আছে দ্যাট মিন্স তাতে কিমানটা হ'ব 8 * 2 হ'ব সো 8 সো ইয়াক এড কৰা দেখা ইয়াৰ ভ্যালু কিমান হ'ব ইয়াতে 12 হ'ব ইয়াতে 12 দ্যাট মিন্স আমি কিমানটা পাইছো ইয়াতে 56টা পাইছো মানে এইটো ফিগাৰত এইটো গ্ৰাফত এইটো চিত্ৰত
তাৰ মানে আমি এইটো চিত্ৰৰ পৰা কিমানটা ত্ৰিভুজ পাইছোঁ 56টা ত্ৰিভুজ পাইছোঁ দেখা কিমান ইজি হয় জাষ্ট আমাক কি কৰিব লাগে এনেকৈ নাম্বাৰিং কৰিব লাগে আৰু 2 দি মাল্টিপল কৰি থাকিব লাগে বাছ চ' আশা কৰোঁ তোমালোকৰ যিকোনো কমপ্লিকেটেড যদি ফিগাৰ দিয়া থাকে তথাপিও তোমালোকে তাৰ পৰা ত্ৰিভুজৰ সংখ্যা ইজিলি ওলাব পাৰিবা ঠিক আছে তো এতিয়া তোমালোকেতো বুজি পালা যে এনেকুৱা টাইপৰ যদি কমপ্লিকেটেড কিবা এটা ফিগাৰ দিয়া থাকে তাৰ পৰা আমি ত্ৰিভুজৰ সংখ্যা বা কিমানটা ত্ৰিভুজ আছে তাক আমি ইজিলি কিমান সহজতে ওলাব পাৰোঁ ঠিক আছে চ' বুজি পাইছা এতিয়া তোমালোকে এই ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছবিলাককো শ্বেয়াৰ কৰি দিয়া যাতে সিহঁতেও এনেকুৱা টাইপৰ ফিগাৰ দিয়া থাকিলে তাৰ পৰা ত্ৰিভুজৰ সংখ্যা কেনেকৈ ওলাব লাগে সিহঁতেও যাতে কৰিব পাৰে ঠিক আছে